ছাত্ৰীসকল, আজি আমি ক্লাছ ওৱানৰ ইংৰাজী বিষয়টিৰ লেচন 1, 2, 3, 4, 5ৰ পৰা হ'বলগীয়া প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'টোত তোমালোকক আমি পাঁচ নম্বৰ প্ৰশ্নটোলৈকে আলোচনা কৰিছিলোঁ। গতিকে এইবাৰ আমি 6 নম্বৰ প্ৰশ্নটোৰ পৰা আলোচনা কৰিম। এই প্ৰশ্নখিনি তোমালোকক আমি লকডাউনৰ সময়ত বিদ্যালয়ৰ ফালৰ পৰা যিখিনি প্ৰশ্ন দিছিলোঁ সেইখিনি প্ৰশ্নৰ উত্তৰখিনি আলোচনা কৰিম। গতিকে তোমালোকে আগৰ ভিডিঅ'টো চাই ল'বা। আহা, এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। 6 নম্বৰ প্ৰশ্নটো কৈছে তোমালোকক, ৰাইট ওৱান ৱৰ্ড ফৰ ইটছ লেটাৰ। তলত কি কৈছে, তলৰ আখৰবোৰে একোটাকৈ কি কৰিব দিছে, তোমালোকক শব্দ লিখি কৈছে। তোমালোকে জানা নিশ্চয়, ইয়াত মই লিখিছোঁ কে ফৰ কাইট, চি ফৰ কেট, এইচ ফৰ হৰ্চ, এম ফৰ মংকি, ও ফৰ আউল, ডি ফৰ ডগ, বি ফৰ বল। ইয়াতে কেৰে হোৱা এটা শব্দ লিখি দিছোঁ মই ইয়াতে কাইট, আৰু চিৰে হোৱা শব্দ এটা লিখি দিছোঁ কেট। ইয়াৰ উপৰি তোমালোকে জানা নিশ্চয় চিৰে আৰু কি কি হ'ব। এইচ ফৰ লিখিছোঁ হৰ্চ, এইচ ফৰ তোমালোকে আৰু দিব পাৰা হেড, এইচ এ টি হেড তোমালোকে দিব পাৰা। তাৰপিছত অ ফৰ আউল, ডি ফৰ ডগ, বি ফৰ বল, বি ফৰ বুকু দিব পাৰা, ডি ফৰ ডগ, ডাক, ডফ এইবিলাকো দিব পাৰা, পাৰিবা নিশ্চয়। এইবাৰ আহিছোঁ আমি 7 নম্বৰ প্ৰশ্নটোলৈকে। 7 নম্বৰটো তোমালোকক কি কৈছে, ৰাইট দ্য নেমছ অফ 5 ভেজিটেবলছ। কি কৰিব দিছে তোমালোকক, 5টা শাক পাচলিৰ নাম লিখিব দিছে। তোমালোকে নিশ্চয় জানিবা এনচাৰটো হৈছে পটেটো। পটেটো মানে কি, আলু হয়নে, পটেটো, টমেটো, ইয়াতে এটা কমা দি ল'বা তোমালোকে, টমেটো, কেৰট, কেবেজ আৰু ব্ৰিঞ্জল। পটেটো মানে জানা নিশ্চয় আলু, টমেটো মানে বিলাহী, কেৰট মানে গাজৰ, কেবেজ মানে কবি, ব্ৰিঞ্জল মানে কি আছিলে বেঙেনা হয়নে, খাই পাইছানে এইবোৰ চব্জিবোৰ, পাইছা নিশ্চয়। এইবাৰ আহিছোঁ 8 নম্বৰ প্ৰশ্নটোলৈ। 8 নম্বৰ তোমালোকক কি কৰিব দিছে জানা, ৰাইট দ্য নাম্বাৰ ফ্ৰম 11 to 30। তোমালোকক কি কৰিব দিছে, 11ৰ পৰা 30লৈকে সংখ্যাকেইটা লিখিব দিছে। ইয়াতে মই ধুনীয়াকৈ তোমালোকক লিখি দিছোঁ, তোমালোকৰ উত্তৰবিধ কি কৰিবা, এনেকৈ আস্তানি লিখি ল'বা, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20। তাৰপিছত নেক্সট লিখিবা 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, পাৰিবা নিশ্চয়। এইবাৰ আহিছোঁ আমি 9 নম্বৰ প্ৰশ্নটোলৈকে। 9 নম্বৰত কি কৰিব দিছে তোমালোকক, মেটছ দ্য ৰাইমিং ৱৰ্ড, অৰ্থাৎ এই ৰাইমিং ৱৰ্ডকেইটা তোমালোকক একে উচ্চাৰণ থকা শব্দবিলাক কি কৰিব দিছে, মিলাব দিছে। ইয়াতে কি কৈছে, মি হ'লে তোমালোকে ইয়াতে লিখি দিছে পেন, মেন হ'লে চি লিখি দিছে, ফেন হ'লে ৰেন লিখি দিছে, কেন হ'লে ভেন লিখি দিছে। গতিকে তোমালোকে এতিয়া মিলাই লিখিব লাগিব, মি হ'লে কি হ'ব, এই চি হ'ব। মি হ'লে কি হ'ব, চি হ'ব, মেন হ'লে ফেন, ফেন হ'লে পেন, আৰু কেন হ'লে ৰেন হ'ব। এনেকৈ পাৰিবা নিশ্চয় মিলাই লিখিব, চাই ল'বা। তাৰপিছত তোমালোকৰ 10 নম্বৰ প্ৰশ্নটোত কি কৈছে, ড্ৰ এ পিকচাৰ অফ এন আইচক্ৰীম, অৰ্থাৎ তোমালোকক কি কৰিব দিছে, এটা আইচক্ৰীমৰ ছবি আঁকিব দিছে। তোমালোকে আইচক্ৰীম নিশ্চয় এটাই খাই ভাল পোৱা, গতিকে এটা আইচক্ৰীমৰ ছবি তোমালোকে আঁকিবা। কিতাপত ধুনীয়াকৈ পাবা তোমালোকে, তাৰপৰা চাই চাই নোৱাৰিলে চাই চাই আঁকিবা। এতিয়া আহিছোঁ 11 নম্বৰ প্ৰশ্নলৈকে। এঘাৰ নম্বৰ প্ৰশ্নটো কৈছে তোমালোকক, মেক এট লিষ্ট 3 ৱৰ্ডছ ফ্ৰম দ্য লেটাৰ্ছ। কি কৈছে তোমালোকক, তলৰ শব্দবোৰৰে তলৰ আখৰবোৰে অতিকমে 3টা শব্দ লিখিব দিছে। মই ইয়াতে এটা লিখি দিছিলোঁ, এটাকৈ, পি ফৰ কি হ'ব, পেন, পেন হয়নে,
পি ফৰ তোমালোকে কি লিখি দিব পাৰা, পটো লিখি দিব পাৰা, পি অ' টি পট লিখি দিব পাৰা। তাৰপিছত কি লিখি দিব পাৰা, পি আই এন লিখি দিব পাৰা, পিন। তাৰপিছত কি লিখি দিব পাৰা, পি এ ডাবল আৰ অ' টি পেৰট, পাইবা নিশ্চয়। তাৰপিছত আহিছোঁ পি ফৰ কি আছিলে, পেৰট, হয়নে, পি এ ডাবল আৰ অ' টি পেৰট। তাৰপিছত টি ফৰ কি দিছোঁ, এটা টেন, হয়নে, টি ফৰ তোমালোকে লিখিবা, টি ফৰ টয়, হয়নে নহয়, টয়। তাৰপিছত দিবা ট্ৰি, টি আৰ ডাবল ই ট্ৰি, পাৰিবা নিশ্চয় ট্ৰি। তাৰপিছত আৰু এটা দিবা, টি আই এন টিন, টিন পাৰিবা। এতিয়া আহিছোঁ আমি এন ফৰ নেক্সট, তোমালোকক এন ফৰ ইয়াতে নেক্সট লিখি দিছোঁ। এতিয়া তোমালোকে জানা আৰু দুটা শব্দ লিখি দিয়া, এন ফৰ কি, নেট, এন ই টি নেট, পাইছা। তাৰপিছত লিখি দিয়া এন ফৰ নোজ, এন অ' এছ ই নোজ। আৰু এটা লিখি দিবা, এন ফৰ নীল, এন এ আই এল নীল, মানে, নীল মানে কি, নখ, নীল মানে জাল, আৰু নোজ মানে কি হ'ব, নাম। তাৰপিছত তোমালোকে ই ফৰ লিখিব পাৰা, এইটো লিখি দিয়া আছে ইয়াতে, আই লিখিব পাৰা, ই ৱাই ই আই, আই মানে কি, চকু, হয়নে নহয়। তাৰপিছত লিখিব পাৰা ইগল, ই এ জি এল ই ইগল, ইগল চৰাই, নাম শুনিছানে। তাৰপিছত কি পাৰা, এলিফেণ্ট, ই এল ই পি এইচ এ এন টি, হাতে পাইছা। এতিয়া আহিছোঁ আমি নেক্সট প্ৰশ্নটোলৈকে, নেক্সট প্ৰশ্নটো হৈছে টুৱেল্ভ নম্বৰ প্ৰশ্নটো, তোমালোক কি কৰিব দিছে, ৰিচাইট দ্য পয়েম উইথ একশ্যন, তাৰমানে বেকেটৰ ভিতৰত অৰ্ডাৰ লিখি দিছে, তোমালোকক কি কৰিব দিছে, তলৰ কবিতাটো তোমালোকে অংগী ভংগীৰে কি কৰিব দিছে, মুখস্থ দিব দিছে। গতিকে তোমালোকে পাৰিবা নিশ্চয়, এইটো মুখস্থ হৈছে নিশ্চয় আটাৰে। কবিতাটো মই তথাপিও এবাৰ কি কৰিছোঁ, পঢ়ি দিছোঁ। টু লিটল হেণ্ডছ গ' ক্লেপ ক্লেপ ক্লেপ, টু লিটল ফিট গ' টেপ টেপ টেপ, ওৱান লিটল হেড গ'জ চাইড টু চাইড, টু লিটল আইজ আৰ অপেন ৱাইড। তোমালোকে কবিতাটো ভালদৰে মুখস্থ কৰিবা। গতিকে ছাত্ৰ ছাত্ৰীসকল, এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে নিশ্চয় অলপ হ'লেও শিকিব পাৰিছা। গতিকে ভিডিঅ'টো যদি তোমালোকে তোমালোকৰ উপকাৰ হোৱা বুলি ভাবা, তেনেহ'লে ভিডিঅ'টো লাইক কৰিবা আৰু তোমালোকৰ লগৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা।